আজি 6:30 বাজাত মানে 6:30 বাজাত মানে আমাৰ এটা ফোন আহিলে গুৱাহাটী অঞ্চলৰ পৰা তাত এটা মানে অজগৰ হাবুলা বুলি আমাৰ কমিউনিকেটা ৰেঞ্জৰ আণ্ডাৰত যি এই বগৰীগুটি কেম্প এই কেম্পৰ পৰা গৈ পেলাই আমি ঠিক 6:30 বাজাত আমি এই অজগৰ হাবডাল ধৰিবলৈ আমি সক্ষম হওঁ আৰু এই হাবডাল আনি পেলাই আমি ইয়াতে আমাৰ কেম্পত ৰাখিছোঁ আৰু বাকী আমি কিছু দেৰি পিছত আমাৰ যি দৰংগা ফৰেষ্ট আছে এই ফৰেষ্টত আমি মিলি দিয়াৰ কাৰণে এই অজগৰ হাবডাল মিলি দিয়াৰ কাৰণে আমি চিন্তা কৰিছোঁ গতিকে আমি কিছু সময়ৰ পাছত আমি এই হাবডাল মানে ইৰিগাৰ কাৰণে আমি লৈ যাম এই ওজনটো হ'ল 20 কিলো আৰু প্ৰায় মোটামুটি 12 ফুটৰ বেছি মানে লম্বাটো আমি যেতিয়া আমি হাবডাল ধৰিবলৈ সক্ষম হৈছিলোঁ তাৰ পাছতে আমি যি জেগাত ধৰিছিলোঁ তাতো কোনো ধৰণৰ আমি হাবডালৰ কোনো আঘাতৰ চিন দেখা নাই সুস্থ অৱস্থাতে পাইছোঁ আকৌ ইয়াত কেম্পৰ ভিতৰত আনি পেলাই আমি গোটেইখিনি লগ লাগি পেলাই আমি চাইছোঁ যে কিবা আঘাত পাইছে নেকি ঠিক তেনেধৰণৰ আমি আঘাত দেখা পোৱা নাই আমি সেইটো গম নাপাওঁ কিন্তু আমি দেখা পাইছোঁ মানে হাবডাল যেতিয়া আমি মানে ধৰোঁ বা দেখোঁ তেতিয়া তাত কিবা এটা মানে পেটত থকা বুলি পেলাই আমি এটা অনুমান কৰিছোঁ ভক্ষণ কৰা বুলি ভাবিছোঁ আমি তাৰ পৰা আহি পাইছে ভূটান পাহাৰৰ সেইফালৰ পৰা আহিছে পোৱাৰ লগে লগে আমি যেতিয়াই মানে ফোন কৰিছে আমি মোটামুটি 15 মিনিট ভিতৰত আমি জেগা পাইছোঁ